ফ্রেন্ডস সকলকে স্বাগতম জানাই আজির ভিডিওটি আরম্ভ করবেন লৈছো আর আজির ভিডিওটি মই বানাম মাছৰ খৰিয় দিয়া টেঙা আঞ্জা আর লগতে থাকিব খৰিছা আর গৰু মাছৰ এটা ৰেচিপি গতিকে হেকলকে ভিডিওটো চাই থাকিব আর যেহেতু বহুত বেছি গৰম এইকেইদিন সেইকাৰণে ভাবিলো টেঙা দিয়া সকলো বস্তু আজি ৰান্ধো আর আপনালোককো দেখাও গতিকে ভিডিওটো চাই যাব সম্পূর্ণকৈ আর হেকত জানাবলে নাপাহৰিব আপনালোকৰ ভিডিওটো চাই কেনেকুৱা লাগিল এয়া আমার আয়ানে দেখিছে নিশ্চয় খেলি আছে ইয়া এয়া হল মাছখিনি ভালকৈ ধুই লৈছোঁ আৰু ইয়াৰ লগত দিবলৈ ব্যৱহাৰ কৰিছোঁ এয়া বিলাহী তিনিটা আলু দুটা পিঁয়াজ এটা কেইটামান নহৰু আৰু তিনিটা জলকীয়া এইখিনি হ'ল সৰু মাছখিনি এইখিনি মই খৰিচাৰ লগত বনাম যিহেতু ভালকৈ ধুই মেলি লৈছোঁ প্ৰথমতে আঞ্জা বনাম সেইকাৰণে সৰিয়হখিনি অলপ দেৰি তিয়াই ৰাখিছিলোঁ আৰু এইখিনি এতিয়া মিক্সিত ভালদৰে গুড়া কৰি ল'ম বিলাহীখিনি ভালকৈ এনেকৈ গুটি অঁতৰাই পেলাই কাটি ল'লোঁ আৰু সৰিয়হখিনি আৰু লগতে নহৰু আৰু জলকীয়াখিনিও এনেকৈ দি পেলাই গোটেইখিনি এতিয়া এইখিনি ব্লেণ্ড কৰি ল'ম আসলতে মোৰ ল'ৰাটো কলকলাবলৈ লৈছে তাৰ মাতটো আসলতে ভিডিঅ'ত ওলাই গৈছে সেইটো আসলতে মোৰ ল'ৰাটোৰ মাতহে কলকলাই আছে এয়া গোটেই মিক্সাৰখিনি এতিয়া ব্লেণ্ড কৰি ল'লোঁ এনেকৈ কেৰাহীত তেলো দি ল'লোঁ দি পেলাই ইয়াক কেৰাহীত তেলখিনি গৰম হোৱাৰ পাছত মাছখিনি এডোখৰ এডোখৰকৈ এনেকৈ দি লৈ ভাজি লৈছোঁ মই দেখিছেনে ইমান অতিপাত গৰম যদি মই জুইতেই বনাইছোঁ মই আচলতে জুইত বনোৱা খাইহে খুব বেছি ভাল পাওঁ আৰু খুব টেষ্টিও হয় আপোনালোক সকলোৱে জানেই চাগে জুইত বনোৱা যিকোনো বস্তুৱে সোৱাদটোৱে আচলতে বেলেগ গতিকে এনেকৈ মই যিমান গৰম হ'লেও জুইতে বনাই বেছি ভাল পাওঁ আৰু যিহেতু মাৰ ঘৰলৈ আহিছোঁ সেইকাৰণে জুই পুৰা মেইন আছে ইফালে মই আলুখিনিও মিহি মিহিকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু পিঁয়াজখিনিও সৰু সৰুকৈ কাটি লৈছোঁ মাছ ফ্ৰাই কৰা তেলখিনিতে মই সেই পিঁয়াজখিনি যিখিনি কাটি থৈছিলোঁ সেইখিনি দি লৈছোঁ আৰু আলুখিনিও বাকি লৈ একেলগে গোটেইখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম আলুখিনি সিজালৈকে আলুখিনি প্ৰায় সিজিছেই আৰু এতিয়া ইয়াতে মই যিখিনি পেষ্ট বনাই থৈছিলোঁ সেইখিনি ইয়াতে দি দিম গোটেইখিনি ভালদৰে লৰাই লৈ অলপ দেৰি ঢাকোন মাৰি আকৌ সেইখিনি সিজিবলৈ দিম এতিয়া এবাৰ ঢাকোনখন দাঙি আকৌ এবাৰ লৰাই লৈছোঁ এইখিনি পানীটো ইয়াৰ যিখিনি ৰস আছিলে বা পানী আছিলে সেইখিনি শুকাই গৈছে আৰু এতিয়া ইয়াত মই গৰম পানী উতলা গৰম পানী দি দিম আৰু পানী দিয়াৰ পাছত এইখিনি অলপ দেৰি উতলিবলৈ দিম ভালদৰে এয়া দেখিছে তৰকাৰীখিনি উতল আহি গৈছে আৰু মই এই ভজা মাছখিনি ইয়াতে দি দিছোঁ এয়া হৈ গ'ল ৰেডি সৰিয়হৰ সৈতে মাছৰ আঞ্জা আপোনালোকে এনেদৰে বনাই খাইছেনে যদি খাইছে মোক কমেণ্ট কৰি জনাব যদি খোৱা নাই আজিলৈকে তেনেহ'লে এবাৰ ট্ৰাই কৰি চাব এইবাৰ আহোঁ সৰু মাছখিনি এইখিনি মই গোটেইখিনি ভজা নাই অলপ থৈ দিছোঁ আৰু এইখিনি এনেদৰে গেছতে বনাইছোঁ এয়া তেল গৰম হৈছে আৰু মাছখিনি এতিয়া প্ৰথমতে ফ্ৰাই কৰি ল'ম মাছখিনি অলপ এনেকৈ ফ্ৰাই কৰি লৈছোঁ অলপ টানকৈ ফ্ৰাই কৰিম আৰু এইটো হ'ল মাছৰ মেইন বস্তুটো খৰিচা আৰু ইয়াৰ লগত জলকীয়া নহৰু আৰু পিঁয়াজ দি দিছোঁ আৰু এতিয়া দেখিছে নহয় মাছখিনি পূৰা সিজি গৈছে আৰু ইয়াতে সেই মাছতে তেলখিনিতে পিঁয়াজ আৰু নহৰু আৰু জলকীয়া এই তিনিবিধ ইয়াতে এনেকৈ দি লৈ এইটো অলপ দেৰি ভাজি ল'ম তাৰপাছতহে খৰিচাখিনি দি দিম এয়া মাছখিনি পূৰা সিজি গ'ল আৰু লগতে তাত পিঁয়াজখিনি আৰু জলকীয়া আৰু নহৰু গোটেইখিনি একদম মাছৰ লগত মিলি গ'ল আৰু এতিয়া খৰিচাখিনি দি দিছোঁ ইয়াতে তাৰপিছত খৰিচাখিনিও অলপ দেৰি এনেকৈ ভাজিম বেলেগ একো পদ্ধতি নাই আৰু একেবাৰে চিম্পুল আৰু আপোনালোকে
সাগে এনেকে খাইছেও বহুতে, কিন্তু যদি খোৱা নাই খাই চাব। এইটো গৰমৰ দিনত একদম খুব বেছি মজাৰ জুতি আচলতে, এইটো এৰিবই নোৱাৰি। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে মোৰ, তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব চেনেলটো। এয়া মোৰ মাছৰ থালি ৰেডি হৈ গ'ল। এয়া খৰিচা মাছ আৰু ইয়াৰ লগতে সৰিয়হ আৰু মাছ টেঙা, আৰু এয়াই মোৰ আজিৰ থালিখন। এনেদৰে আপোনালোকেও এদিন ট্ৰাই কৰি চাব।